পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজা সমাগত। এই সময়ত তেজপুৰৰ বজাৰ দেশী বিদেশী লাইট আৰু মৃৎশিল্পীৰ দ্বাৰা নিৰ্মিত বিভিন্ন ধৰণৰ চাকিৰে ভৰি পৰিছে। মনোমোহা ৰঙীন পোহৰেৰে নিজৰ ঘৰখন আলোকিত কৰিবলৈ সাজু হৈছে তেজপুৰবাসী। বিভিন্ন ধৰণৰ ৰং বিৰঙী লাইট, ইলেক্ট্ৰিক চাকি আদি কিনিবলৈ দোকানসমূহত ভিৰ কৰা পৰিলক্ষিত হৈছে। দীপাৱলী উপলক্ষে ক্ৰেতা আৰু বিক্ৰেতাসকলৰ মাজত উৎসৱমুখৰ পৰিৱেশ দেখা পোৱা গৈছে। বিগত বছৰৰ তুলনাত এইবাৰ যথেষ্ট সামগ্ৰী বিক্ৰী হোৱা বুলি তেওঁলোকে আমাক জানিবলৈ দিয়ে। সকলো বস্তুৰে জুই চাই দামৰ মাজতে দীপাৱলীৰ বজাৰত তেজপুৰবাসীক মাটিৰ চাকি আৰু অন্যান্য মাটিৰে নিৰ্মাণ কৰা সামগ্ৰী ক্ৰয় কৰা দেখা গৈছে। নানা ৰঙীন লাইট, থলুৱা মাটিৰ চাকি ইত্যাদিৰে ভৰি পৰিছে এয়া তেজপুৰ টাউনৰ দীপাৱলীৰ বজাৰ। ৩০ টকাৰ পৰা ৫০০ টকা পৰ্যন্ত ৰঙীন লাইট উপলব্ধ এই দীপাৱলীৰ বজাৰত। আনহাতে দৰ্জন ২০ টকাৰ পৰা বিক্ৰী হৈছে থলুৱা মাটিৰ চাকিসমূহ। পূৰ্বৰ বৰ্ষৰ তুলনাত এইবাৰ নানা ৰঙীন লাইটসমূহৰ লগতে মাটিৰ চাকিৰো কিছু দাম বৃদ্ধি পোৱা দেখা গৈছে। পিছে দাম যিয়েই নহওক কিয়, নিজৰ ঘৰখন দীপাৱলীত আটক ধুনীয়াকৈ সজাই তুলিবলৈ লাইটৰ দোকানত গ্ৰাহকৰ ভিৰ দেখা পৰিলক্ষিত হৈছে। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ ৰিপৰ্ট, লোকেল ১৮।